বিরোধী পিছত চর্চালে পুনৰ দৰ্শকক স্বাগতম জনাইছো। চর্চাৰ তৃতীয় বিষয়বস্তু হৈছে পৃথক ৰাজ্য প্ৰসংগ। দেখা গৈছে কাৰ্বি আংলং আৰু ডিমা হাছাওৰ জিলাৰ কংগ্ৰেছৰ নেতৃবৰ্গ একত্ৰিত হৈ পুনৰ পৃথক ৰাজ্যৰ দাবী উত্থাপন কৰিছে। প্ৰশ্ন হয় আজিৰ তাৰিখত পৃথক ৰাজ্যৰ দাবীৰ যুক্তিযুক্ততা কিমান? আমাৰ চর্চাৰ তৃতীয় বিষয়বস্তু পৃথক ৰাজ্যৰ দাবীৰ যুক্তিযুক্ততা কিমান, যে প্ৰকৃততে কংগ্ৰেছৰ নেতৃবৰ্গই পৃথক ৰাজ্যৰ দাবী উত্থাপন কৰাটো কিমান বাস্তৱসম্মত, যে কি পৰিস্থিতিত তেওঁলোকে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পৃথক ৰাজ্যৰ দাবী উত্থাপন কৰিলে। এই প্রসঙ্গত আলোচনা করবলে আমি আমার স্টুডিওলে আমন্ত্রণ জানাইছো কংগ্রেসের বিধায়ক মনসিং রম্পি ডাঙরিয়াক। রম্পি ডাঙরিয়া এই আন্দোলনটোর, এই পৃথক রাজ্যের দাবির আন্দোলনটোর অন্যতম নেতৃত্ব লৈছে বুলি কলে ভুল কোৱা নহব। রম্পি ডাঙরিয়া, আপনার স্বাগতম জানাইছো। মই খুঁজিব বিচাৰিছো লোকসভা নির্বাচনের প্রাক মুহূর্তে হঠাৎ কার্বি আংলং আর ডিমা হাছাওৰ কংগ্রেসী নেতৃবর্গ একত্রিত হয়ে পৃথক রাজ্যের দাবিটো পুনৰ উত্থাপন করার মূল কারণ কি বুলি ভাবে? এইটো এটা নতুন দাবি নহয়, এইটো আমার পুরোনা দাবি। এইটো 1981ত তেতিয়াও মানে এই 126 সেশন কার্বি আংলং অটোনমাস কাউন্সিল, তেতিয়া মানে কার্বি আংলং ডিস্ট্রিক্ট কাউন্সিলত এইটো মানে এই রেজলিউশন পাস করা হয়েছে। তারপর 184 সেশনত মানে এইটো পাস করা হয়েছে। এতিয়া আমি দেখিছো যে এইটো পর্যায়ক্রমে তেনেকে বহুত দীঘল দিনীয়া হৈ এইটো পৃথক রাজ্যের দাবিটো চলি আহিছে আর এইটো কোনো নতুন দাবি নহয়। কিন্তু হঠাৎ ইমান দিন এই দাবিটো নাছিল, এতিয়া আকৌ পুনৰ এই দাবিটোৰ বাবে কার্বি আংলং আর ডিমা হাছাওৰ সকলো কংগ্ৰেছী নেতা একত্ৰিত হোৱাৰ মূল কাৰণটো কি? মূল কাৰণটো হ'ল ইমান দিনটো মানে বেলেগ দল সংগঠন কেইটাহে মানে সেই আন্দোলনকেইটা চলাই আছে, কিন্তু এইবাৰ আমাৰ নির্বাচিত জনপ্ৰতিনিধিকেইটা এই আগভাগ লৈছে আৰু আমিহে মানে ৰাইজৰ জনপ্ৰতিনিধি হৈ এইটো আমাৰ বেছি এই দাবিটো বেছি গুরুত্ব দিব বলি আমি মানে এইটো ডাঠিকৈ আমি বিশ্বাস কৰিছো। এক কথা এনেকৈ কব পাৰি নেকি যে লোকসভা নির্বাচন আহি আছে, এইবাৰ নির্বাচনত কংগ্ৰেছৰ বিৰুদ্ধে ঢৌ আহিব পাৰে পার্বত্য জিলা দুখনত, যে সেয়েহে এই দাবিটো উত্থাপন কৰি পুনৰ ভোটারক আকর্ষিত কৰিবলৈ কংগ্ৰেছে সিদ্ধান্ত লৈছে? এইটো এই ভোটৰ লগত কিবা বেছি সম্পৰ্কটো নাই আমাৰ। এইটোতো সদায় এই দাবিটো মানে নির্বাচন হওক নহওক আমাৰ এই দাবিটো চলি আহি থাকিব। কিন্তু বারে বারে মুখ্যমন্ত্রী তরুণ গগৈ ফালৰ পৰা কোৱা হৈছে অসমক পৃথক কৰা নহ'ব। মুখ্যমন্ত্রী তেখেতর মানে অপিনিয়ন যদি দিছে, তেখেতর মানে এই রাজ্যের মুখ্যমন্ত্রী হৈ দিছে, যেনেকে আমার অন্ধ্রপ্রদেশের নাল্লা কিরণ কুমার রেড্ডিয়েও কৈছে যে অন্ধ্রপ্রদেশ বিভাজন করা নহব, এই তেলেঙ্গানার দাবিটো তেখেতে নামানে। ঠিক তেনেকেই আমার অসমৰ মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়াই মানে সেইটো নামানেতো এইটো স্বাভাবিক। অর্থাৎ কবলগীয়া বাবে তেওঁ কৈছে নেকি? তেখেতে মানে পুনৰ বিভাজন করা নহব বুলি কৈছে, কিন্তু মানে এই সিদ্ধান্তটো মানে এই পৃথক রাজ্য দিয়াটো এইটো কেন্দ্র সরকারের কথা। এটা দেখা গৈছে যে আন এজন বিধায়ক রানা গোস্বামী, যোরহাটের বিধায়ক, কংগ্রেসের বিধায়ক রানা গোস্বামী, রানা গোস্বামীয়ে কালি কৈছে যে শেষ টোপাল তেজ থকালৈকে কোনো ক্ষেত্রতে পৃথক রাজ্য দিবলৈ তেওঁ নিদিব। তেখেত মানে কৈছে এই অসমৰ মানে এই স্বার্থতে, কিন্তু আমার মানে এই কার্বি আংলং আর ডিমা হাছাওৰ ডিস্ট্রিক্ট আমার নিজের স্বার্থতো আমি গোটেই সোপা যিমানবোৰ জনপ্রতিনিধিকেইটা আছে এই বিধায়কৰ পৰা আৰম্ভ কৰি মন্ত্ৰী আৰু সাংসদ আৰু যিমানবোৰ এই কাউন্সিলৰ নিৰ্বাচিত এম এ চি কেইটা মেম্বাৰ অফ অটনমাছ কাউন্সিল আৰু চিফ এক্সিকিউটিভ মেম্বাৰ আৰু এক্সিকিউটিভ মেম্বাৰ সকলোৱে আমি মানে একে মঞ্চত আহি এইটো এই দাবীটো আমি আগবঢ়াই নিছোঁ। কিন্তু দেখা গৈছে আপুনি কংগ্ৰেছ দলৰ এজন প্ৰতিনিধি, দলৰ হাইকমাণ্ডে যদি আপোনালোকক বাধা প্ৰদান কৰে তেনে অৱস্থাত আপুনি কি কৰিম বুলি ভাবিছে? হাইকমাণ্ডটো মানে আমাৰ হাইকমাণ্ডটো হ'ল অল ইণ্ডিয়া কংগ্ৰেছ কমিটি হয় আৰু ইয়াতে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে মানে এই সিদ্ধান্তটো ল'লেও মানে সেইটোতো শেষত গৈ ইয়াতে কথাটো শেষ নহয়, কাৰণ মানে তেনেকৈ অন্ধ্ৰপ্ৰদেশ কংগ্ৰেছ কমিটিয়েও মানে সিদ্ধান্ত লৈছিলে যে তেলেংগানা নামানে বুলি, কিন্তু শেষত গৈ কেন্দ্ৰ চৰকাৰ আৰু আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে মানে যেতিয়া সিদ্ধান্ত ল'লে যে এই তেলেংগানাটো হ'ব লাগে বুলি, কিন্তু তেলেংগানাটো এতিয়া হ'ব আৰু। কিন্তু দেখা গৈছিলে কোৱা হৈছিলে কংগ্ৰেছে অন্ধ্ৰপ্ৰদেশ বিভক্ত কৰাৰ মূল কাৰণ প্ৰায় 19খনকৈ লোকসভাৰ আসন তেওঁলোকে লাভ হ'ব বুলি ভাবিছিল, কিন্তু আপোনালোকৰ দুইখন জিলাক এখন পৃথক ৰাজ্য দিলক, সাংসদ কেৱল এজনহে, গতিকে কংগ্ৰেছ ইয়াৰ পৰা কোনো ক্ষেত্ৰত লাভান্বিত নহ'ব। গতিকে আপুনি ভাবে আপোনাৰ দিল্লীৰ নেতৃবৰ্গই কিবা কাৰণত পৃথক ৰাজ্য দিব? ইয়াত মানে এই সংখ্যাৰ কথাটো নাই, বহুত সোপা ৰাজ্য আছে য'ত মানে একজন একজনকৈহে মানে সাংসদ আছে, যেনেকৈ নাগালেণ্ডো একটাহে আছে, তেনেকৈ মানে মিজোৰামো একটাহে আছে, ঠিক তেনেকৈ গোৱাও একটাহে আছে, ঠিক তেনেকৈ আমাৰ এই কার্বি আংলং আৰু ডিমা হাছাওঁ কিন্তু চাবই গ'লে মানে সেইবিলাক ৰাজ্যতকৈয়ে ডাঙৰ হয়। এতিয়া আপোনালোকে বারে বারে কৈছে পৃথক রাজ্য লাগে, তাতকৈ যদি আপোনালোকে আপোনালোকৰ যদি সদায় এই দাবীৰ সততা আছে তেনেহ'লে আপুনি কংগ্ৰেছ ত্যাগ কৰি এই দাবী উত্থাপন নকৰে কিয়? সেইটো পৰ্যায়লৈকে আমি মানে প্ৰস্তুত হ'ব লাগিব। অৰ্থাৎ প্ৰয়োজন সাপেক্ষে কংগ্ৰেছ ত্যাগ কৰিবলৈ সাজু আছে, প্ৰয়োজন সাপেক্ষে বিধায়ক পদ এৰিবলৈ সাজু আছে এই দাবীৰ বাবে? তেনেকেতো মানে বহুতেহে কৰিছে, যেনেকৈ মেঘালয় সৃষ্টি হৈছিলে বহুত সোপা তেনেকৈ মানে এই আমাৰ যিমানবোৰ বিধায়ক কেইটা আছে তেনেকৈও ত্যাগ কৰিছিলে, এই তেনেকৈ তেলেংগানাও মানে বহুত সোপা
বিধায়ক আৰু মন্ত্ৰী আৰু সাংসদ কেটাও মানে ত্যাগ কৰিছিলে কিন্তু এটা অভিযোগ আহিছে যে স্থায়িত্ব শাসিত পৰিষদ আপোনালোক গঠন কৰি দিয়া হল তাৰ কাৰণে পৰ্যাপ্ত পৰিমাণৰ ধন থকা সত্ত্বেও জনসাধাৰণৰ উন্নয়ন নহল কিয়নো এই ধন নেতৃবৰ্গে সঘনে আত্মসাত কৰে বুলি অভিযোগ আহিছে এই উন্নয়ন নোহোৱাৰ বাবে মূলত এই পৰিষদসমূহ দোষী সাব্যস্ত কৰিছে ৰাইজে আপুনি কি কয় এটা চাবলৈ যাওক বহুত মানুহে মানে ভাবে যে বহুত সোপা পুঁজি আমাক কাৰ্বি আংলঙক দিছে কিন্তু আপোনালোকে মানে নিশ্চয় মানে জানা উচিত যে আৰ্টিকল 243 ইয়াত এপ্লিকেবল নহয় যাৰ মতে ষ্টেট ফাইনেন্স কমিশ্যনৰ যোগেদি আমাৰ কাৰ্বি আংলং আৰু ডিমা হাছাও ডিষ্ট্ৰিক্টত কোনো তেনেকৈ পুঁজি নাযায় আৰু বহুত সোপা তেনেকৈ মানে ভাবিছে যে কাৰ্বি আংলং আৰু ডিমা হাছাওয়ে বহুত সোপা পুঁজি পায় কিন্তু এনেকৈ চাবলৈ গ'লে যে ছিকিম নিচিনা আমাতকৈ সৰু ৰাজ্য নাগালেণ্ড আৰু মিজোৰাম যিটো আমাৰ মানে সংখ্যা আৰু যেতিয়া মাটিকালি প্ৰায় একে কিন্তু সিহঁতে কিছু হাজাৰ কোটি টকা পুঁজি পায় কিন্তু মানে কাৰ্বি আংলং আৰু ডিমা হাছাও প্ৰায় 300 কোটি তলতহে পায় কিন্তু অভিযোগ আহে টকা কম পালেও যিখিনি টকা পায় সেই টকা পৰিষদৰ সদস্যই মানে ব্যাপকভাৱে দুৰ্নীতি কৰা অভিযোগ আহে এই কথা কিমান সত্য বহুত সোপানে কথা অভিযোগটো আহে ইয়াত মানে যেতিয়া এই পুঁজিটো আহে আমাৰ কাৰ্বি আংলঙত বহুত দেৰিকৈ আহে এইটো সময়মতে নহা কাৰণে আৰু সেই প্লেন মতে নকৰা কাৰণে বহুত এই তেনেকৈ পুঁজি খৰচ কৰিব নোৱাৰা হৈ থাকে হয় মনসিং গম্পী ডাঙৰীয়া আমি আমাক আপুনি আমাক সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ যে পৃথক ৰাজ্যৰ দাবী পুনৰ উত্থাপন হৈছে আমি চৰ্চাৰ পৰা বিদায় ল'ব ওলাইছোঁ কিন্তু বিদায় লোৱাৰ আগতে সদায় দেখুৱাৰ দৰে আজি দেখুৱাব ওলাইছোঁ এটি পুৰণি গান ইতা